আমার বা ইমান বছৰ মূৰত ঘৰলে আহিছে, সঁচাকে ভাল লাগিছে। আৰু ভিন্দু আহক আহক, ইমান বছৰৰ মূৰত বা আৰু ভিন্দু ঘৰলৈ আহিলে সঁচাকৈ বহুত ভাল লাগিলে। মানে বাৰ ননদ এই বাজনী দেখিছেনে, বাজনী মানে বিয়া, সেইটো কাৰণে মাতিব আহিলে। বাহঁতে ভাত খাইছে, ইয়াত চবেই পিন্স বা মায়ে ভাত দি আছে, ইয়াৰ আমাৰ বা আৰু ভিন্দু দেউতাক দিলা পাপাক, এয়া মই ইয়াতে খাম আৰু একেলগে। বাহঁত যাবলৈ ল'লে আমাৰ, ইমান বছৰৰ মূৰত দেখা শুনাকৈ এসাঁজ খালোঁ, সঁচাকৈ ভাল লাগিলে। আৰু এয়া চাওক আইকৰ মৰম, নাতিনীয়েকক কিবা এটা দিছে সৰুকৈ, আৰু এয়া চব যাবলৈ ওলালে। আৰু তাৰপিছত আমি সকলোৱে বিদায় দিলোঁ। আৰু এই বাগৰাকী দেখিছেনে, এই বাগৰাকীৰ বিয়া আছিলে, মা আশীৰ্বাদ দিছে ভালকৈ যাতে বিয়াখন সুকলমে হওক, আপোনালোকেও আশীৰ্বাদ কৰিব। আৰু একেবাৰে লাষ্টত বাড়িতে কল লাগিছিল আমাৰ যাবলৈ, আৰু যোৱাগৈ, বাই বাই। মই ভিডিঅ' কৰি থৈছো, নাহাতো তোমালোকে? অ যোৱাগৈ দে, দেহা যোৱাগৈ ভালকে, অ বাই বাই বাই।